যোৰহাটত নিৰ্বাচনী দলত ভূমিকা বজাইছে কংগ্ৰেছ পাৰ্টীৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই আৰু আজি মানে কৈছো যোৰহাট নগৰ মাজেৰে পিঠাপুৰত বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পাছত আজি শুক্ৰবাৰে পঠিয়া যোৰহাট নগৰৰ মাজেৰে এটা এক গণযাত্ৰাত অংশগ্ৰহণ কৰিছে বিশেষকৈ যোৰহাট মাজেৰে আমি যোৰহাট নগৰৰ মাজেৰে গৌৰৱ গগৈ ডাঙৰীয়াই পদযাত্ৰা উলিয়াইছে ইয়াতে বহু লোকে অংশগ্ৰহণ কৰিছে আৰু যোৰহাট বাসীক এটা কথা যে আজি অৱগত কৰিব বিচাৰিছে যে প্ৰয়াত মুখ্যমন্ত্ৰী পূৰ্ণ গগৈ ডাঙৰীয়াৰ পদাংক অনুসৰণ কৰি যোৰহাটৰ পৰা যি প্ৰতিনিধিত্ব কৰিবলৈ আগবাঢ়িছে সেই গৌৰৱ গগৈ ডাঙৰীয়াৰ কংগ্ৰেছ আগবাঢ়িছে Come on, come on.